নমস্কাৰ শিশুৰ যতন আৰু শিক্ষা সম্বন্ধীয় পাঠৰ আজিৰ খণ্ডটিলৈ আপোনালোক আটাইকে স্বাগতম জনাইছো আমি সকলোৱে জানো যে শিশুৰ বৃদ্ধি আৰু বিকাশত শিক্ষাৰ গুৰুত্ব অপৰিসীম ব্যক্তিৰ সৰ্বাত্মক ব্যক্তিত্বৰ বিকাশত মানৱ জীৱনৰ বিকাশ প্ৰক্ৰিয়াৰ জন্মপূৰ্ব অৱস্থা মাতৃগৰ্ভত থকা সময় আৰু জন্মগ্ৰহণৰ পিছৰ সময়খিনিৰ বিশেষ গুৰুত্ব আছে এটি শিশু ভ্ৰুণৰ স্তৰৰ যোগেৰে গৰ্ভধাৰণৰ প্ৰাৰম্ভিক সময়খিনিৰ পৰা ক্ৰমে বিকশিত হৈ পূৰ্ণ মানৱ শিশু হিচাপে জন্মগ্ৰহণ কৰে আৰু পৰৱৰ্তী সময়ত বিকাশৰ নানা পৰ্যায়ৰ মাজেৰে জীৱন অভিমুখে গতি কৰে এই আগতীয়া শিশুকালৰ যতন আৰু ল'বলগীয়া সাৱধানতাৰ ওপৰতে শিশুটিৰ ভৱিষ্যত নিৰ্ভৰ কৰে সেয়ে এই বিষয়টোক আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা চমুকৈ ই চি চি ই নামেৰে শিক্ষা তত্বত আলোচনা কৰা হয় আজি আমি এই সম্পৰ্কীয় কিছু কথা থুল মূলকৈ আলোচনা কৰিবলৈ ওলাইছোঁ প্ৰাথমিক পৰ্যায়ৰ আনুষ্ঠানিক শিক্ষাৰ আৰম্ভণিৰ পূৰ্বতে এটি শিশুৰ জন্ম অৱস্থাৰ পৰা প্ৰথম ছয় বছৰৰ যতন স্বাস্থ্য ৰক্ষা পুষ্টি প্ৰদান আদি বিবিধ দিশ সামৰি এই আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা বিষয়টোৱেই যুগুত কৰা হৈছে অৱশ্যেই এইখিনিতে প্ৰশ্ন হয় এই আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা কাৰ বাবে বা কোনবোৰ শিশুক বিকাশৰ এনে ব্যৱস্থাৰ বাবে পৰিকল্পনা কৰি আগবঢ়াই দিয়া হয় এয়া হৈছে জন্মৰ পৰা প্ৰথম ছয় বছৰৰ শিশুৰ বিকাশ বৃদ্ধি আৰু শিক্ষাক সামৰি লোৱা এক শিক্ষা ব্যৱস্থা এই ক্ষেত্ৰত ৰাষ্ট্ৰই নিজা নীতি আৰু মান দাঙি ধৰিছে আৰু সেই অনুসৰি বিশেষ কৰ্ম আঁচনি ৰূপায়ণ কৰি আছে শিশুৰ বিকাশৰ বিভিন্ন পৰ্যায়ত গুণগত মানৰ যতন আৰু শিক্ষা প্ৰদান কৰাটো ভাৰত চৰকাৰৰ এটা প্ৰয়োজনীয় দায়বদ্ধতাৰূপে বিবেচনা কৰা হয় ইয়াৰ মহৎ উদ্দেশ্য হৈছে শিশুৰ পৰিপূৰ্ণ বিকাশৰ যোগেদি দেশৰ ভৱিষ্যত নিৰ্মাণ কৰা এই ক্ষেত্ৰত সমগ্ৰ বিশ্বব্যাপী শিশুৰ শিক্ষা সুৰক্ষা আৰু অধিকাৰ সম্পৰ্কত সচেতনতা ক্ৰমে বাঢ়ি অহা পৰিলক্ষিত হৈছে ৰাষ্ট্ৰসংঘৰ প্ৰতিষ্ঠাৰ পিছত বিশ্ব সম্প্ৰদায়ে উমৈহতীয়া কাৰ্যসূচীৰে শিশুৰ সুৰক্ষা আৰু শিক্ষাৰ ওপৰত বিভিন্ন প্ৰস্তাৱ কাৰ্যকৰী কৰাৰ বাবে আগবাঢ়িছে ঊনৈছশ ঊনানব্বৈ চনৰ ৰাষ্ট্ৰসংঘৰ শিশু অধিকাৰ সম্পৰ্কীয় বিশেষ বৈঠক আৰু ঊনৈছশ নব্বৈ চনৰ ইউ এন ছামিট ফৰ চিলড্ৰেন এই ক্ষেত্ৰত আমি উনুকিয়াব পাৰোঁ ইয়াৰোপৰি দুহেজাৰ চনত নিৰ্ধাৰণ কৰা সহস্ৰাব্দৰ বিকশিত লক্ষ্য বা মিলেনিয়াম ডেভেলপমেণ্ট গ'ল ইয়াতো শিশুৰ স্বাস্থ্য শিক্ষা আৰু অধিকাৰৰ ওপৰত গুৰুত্ব দিয়া হৈছে একেদৰে ভাৰতবৰ্ষতো শিশু সুৰক্ষাৰ ক্ষেত্ৰত এক জাগৰণ সৃষ্টি হয় আৰু বিভিন্ন দৃষ্টিকোণেৰে এই আন্দোলনক আগবঢ়াই নিবলৈ চেষ্টা কৰা হৈ আহিছে সাংবিধানিক বাধ্যবাধকতাৰ লগতে সৰ্বস্তৰৰ প্ৰতিগৰাকী ব্যক্তিৰ আগ্ৰহ আৰু গুৰুত্বৰ বাবে আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা সম্পৰ্কীয় ভালেবোৰ আঁচনি ভাৰতবৰ্ষত গ্ৰহণ কৰা হৈছে এয়া শিশুৰ সৰ্বোৎকৃষ্ট বিকাশৰ বাবে প্ৰস্তুত কৰা গুৰুত্বপূৰ্ণ পদক্ষেপ সংবিধানৰ পঞ্চল্লিছ নম্বৰ অনুচ্ছেদত লিখা আছে যে এগৰাকী শিশুৱে ছয় বছৰ বয়স সম্পূৰ্ণ নকৰালৈ আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা ৰাষ্ট্ৰৰ দ্বাৰা লাভ কৰিব এয়া সংবিধানে প্ৰদান কৰা বিশেষ সুবিধা এই সুবিধা সংবিধানৰ আন কেতবোৰ অনুচ্ছেদৰ লগতে পঞ্চল্লিছ নম্বৰ অনুচ্ছেদত স্পষ্টভাৱে উল্লেখ আছে একেদৰে ভাৰত চৰকাৰে শিশুকালৰ যতন শিক্ষা বিকাশ তথা সমৃদ্ধিৰ উদ্দেশ্যে পূৰণ কৰিবলৈ ভালেবোৰ পদক্ষেপ গ্ৰহণ কৰি আহিছে ঊনৈছশ চৌসত্তৰ চনৰ ৰাষ্ট্ৰীয় শিশু নীতি ঊনৈছশ ছিয়াশী চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতি ঊনৈছশ তিৰান্নব্বৈ চনৰ ৰাষ্ট্ৰীয় পুষ্টি নীতি দুই হাজাৰ দুই চনৰ ৰাষ্ট্ৰীয় স্বাস্থ্য নীতি দুহেজাৰ পাঁচ চনৰ ৰাষ্ট্ৰীয় কৰ্ম পৰিকল্পনা তথা শিশু ক্ষেত্ৰত গ্ৰহণ কৰা কেতবোৰ কৰ্ম আঁচনি আৰু দুই হাজাৰ তেৰ চনৰ আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ ৰাষ্ট্ৰীয় নীতি এই ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি চিহ্নিত কৰিব পাৰি ঊনৈছশ ছিয়াশী চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ দৰে শেহতীয়াভাৱে চৌত্ৰিছ বছৰৰ পিছত গ্ৰহণ কৰা দুই হাজাৰ বিছ চনৰ নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়েও আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে আৰু গাঁথনিগত সংস্কাৰ অৰ্থাৎ পাঁচ যোগ তিনি যোগ তিনি যোগ চাৰি এই নতুন শিক্ষা গাঁঠনিৰে এই পৰ্যায়ৰ শিক্ষা আঁচনিত বিশেষ মান্যতা প্ৰদান কৰিছে গৰ্ভাৱস্থাৰ পৰা ছয় বছৰ বয়স হোৱালৈ এটি শিশুৰ বিকাশৰ সকলোবোৰ দিশ আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাই সামৰি লয় সকলো শিশুৰ পৰিপূৰ্ণ বিকাশৰ বাবে ভিন্ন সংযুক্ত সেৱাৰ মাধ্যমেৰে শিক্ষা আৰু যতন প্ৰদান কৰাৰ উদ্দেশ্যে দুহেজাৰ বাৰ চনৰ মাৰ্চ মাহত চৰকাৰে শিশুৰ যতন আৰু শিক্ষা সম্বন্ধীয় ৰাষ্ট্ৰীয় নীতি প্ৰস্তাৱ কৰে আৰু দুহেজাৰ তেৰ চনৰ পৰা কাৰ্যকৰীকৰণ কৰা হয় এই নীতিৰ যোগেদি শিশুৰ জীয়াই থকাৰ সক্ষমতা বৃদ্ধি আৰু বিকাশ সুনিশ্চিত কৰি এক সুস্থ জীৱন বিকাশৰ ভেটি স্থাপন কৰাৰ বাবে প্ৰচেষ্টা গ্ৰহণ কৰা হৈছে এই নীতিৰ মুখ্য উদ্দেশ্য হৈছে শিশুৰ সামগ্ৰিক যতনৰ বাবে যাৱতীয় সেৱা প্ৰদান কৰা শিশুৰ কল্যাণাৰ্থে আন্তঃগাঁথনি আৰু সেৱা নিৰ্ধাৰণ আৰু উন্নত কৰা শিশুৰ বিকাশমুখী প্ৰয়োজনবোৰ পূৰণৰ ব্যৱস্থা কৰা আগতীয়া যতন আৰু শিক্ষাৰ বাবে প্ৰতিশক্তি প্ৰদান কৰা সকলো শিক্ষুকে এনে সেৱাৰ অন্তৰ্ভুক্ত কৰি সমাজৰ সকলো শ্ৰেণীৰ মানৱ সম্পদ বিকাশৰ পথ সুনিশ্চিত কৰা এই উদ্দেশ্যবোৰ বাস্তৱায়িত কৰিবৰ অৰ্থে ৰাষ্ট্ৰীয় নীতিয়ে ভালেবোৰ কৰ্মপন্থা প্ৰস্তুত কৰি উলিয়াইছে আৰু সেইবোৰ সমগ্ৰ দেশজুৰি প্ৰচলন কৰাৰ ব্যৱস্থা কৰা হৈছে দুহেজাৰ তেৰ চনৰ ৰাষ্ট্ৰীয় নীতি অনুসৰি শিশুৰ বয়স অনুপাতে দেখা দিয়া প্ৰয়োজনবোৰ চিনাক্তকৰণ কৰা হৈছে আৰু এই প্ৰয়োজনবোৰ পূৰণ কৰি শিশুৰ বিকাশ আগবঢ়াই নিবলৈ চেষ্টা কৰা হৈছে ভ্ৰোন পৰ্যায়ৰ পৰা মাতৃ গৰ্ভত বিকশিত হৈ জন্ম পোৱা সময়লৈ গুৰুত্বপূৰ্ণ প্ৰয়োজনবোৰ হল মাতৃৰ যতন মাতৃকালীন পৰামৰ্শ প্ৰদান সুস্থ মাতৃত্ব আৰু সুস্থভাৱে শিশুৰ জন্ম নিশ্চিতকৰণ জন্মৰ পৰা প্ৰথম তিনি বছৰ বয়সলৈ আন কেতবোৰ দিশৰ প্ৰতি আমি মনোযোগী হোৱাটো প্ৰয়োজন এইবোৰ হল জীয়াই থকা সাৱধানতা অৱলম্বন কৰা পুষ্টি সং সংস্পৰ্শ আৰু সমীলকৰণ মনোজগত আৰু সামাজিক জগতত মিলি যাবৰ বাবে ভিন্ন উদ্দীপনা প্ৰদান আৰু দায়িত্ব সহকাৰে শিশুক লালন পালন কৰা এনে দেশবোৰৰ প্ৰতি আমি সজাগ হোৱাটো অতি প্ৰয়োজন তাৰোপৰি তিনিৰ পৰা ছয় বছৰলৈ বিভিন্ন ৰোগৰ পৰা শিশুটিক ৰক্ষা কৰা স্বাস্থ্যৰ যতন লোৱা পুষ্টি খেলা ধূলা আৰু পঢ়ন লিখনৰ যোগেদি শিক্ষা গ্ৰহণৰ প্ৰতি সাজু কৰি তোলাটো প্ৰয়োজনীয় কাম বুলি বিবেচনা কৰা হয় দুই হাজাৰ তেৰ চনৰ ৰাষ্ট্ৰীয় নীতিৰ ভিজিয়ন বা ভৱিষ্যদৰ্শনত স্পষ্টভাৱে কোৱা হৈছে যে শিশুৰ সৰ্বাংগীন বিকাশ আৰু সক্ৰিয় শিক্ষা সামৰ্থতাৰ বাবে মুক্ত বাধাহীন সাৰ্বজনীন সৰ্বস্তৰৰ সকলো শিশুকে সম মৰ্যদাৰে সমান সুবিধাৰে আনন্দদায়ক শিক্ষা প্ৰদান কৰি সঠিক বিকাশৰ ভেটি স্থাপন আৰু সম্ভাৱনাৰ বাস্তৱ ৰূপায়ণ সফল কৰি তোলাটো এই নীতিৰ মূল দৰ্শন মুঠতে এই নীতিৰ যোগেদি শিশুৰ যতন আৰু শিক্ষা সন্দৰ্ভত গৱেষণা প্ৰসাৰণ মান ৰক্ষা সামৰ্থতা বৃদ্ধি আৰু সঠিক তত্বাৱধানৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইয়াৰ যোগেদি শিশুৰ মৌলিক সুৰক্ষা শিক্ষা বিকাশ আৰু উত্তৰণৰ বাবে তথা তেওঁলোকৰ কল্যাণাৰ্থে এখন কল্যাণকামী ৰাষ্ট্ৰই নিজৰ দায়িত্ব পালন কৰাৰ চেষ্টা অব্যাহত ৰাখিছে আজিৰ পাঠ এইখিনিতে আমি সামৰিলোঁ আপোনালোক আটাইলৈকে আমি আমাৰ ধন্যবাদ জ্ঞাপন yeah, কৰিছোঁ